লাহেকে মানে বিহু যোৱা আৰম্ভ কৰিলো আমি দুটামান বজাতেই, আৰু এয়া আহি আছো আমাৰ এইবোৰ পাৰ্টনাৰ দেখিছে নাই এইবোৰ, এইটো হৈ যায় কেতিয়াবা হয় নাই, মাউলি মৰা নাই অসন্তোষ নধৰিবা। আৰু এইফালে আমাৰ এইফালে আমাৰ বয়সস্থ নাচনী কেইজনীমান আছে, মই দেখুৱাই দিছো, বেছি নহয় বাৰু, এইকেইজনী চাওক, এইকেইজনী এটা কঁকাল হাতীয়ে ভাঙিবলগীয়া হৈছে। এইফালে আমাৰ যদুদা কি কি পাইছে বাৰু, কি কি পাইছে যদুদা মোনাত? বাৰু কোনোবা নগাঁও কণ্টেক্ট আছে যদি তামোলক যোগাযোগ কৰিব। আৰু এইফালে চব আছে বাৰু, যথেষ্ট আমাৰ মানুহ আছে। আৰু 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 আছে, আৰু দেখাবলগীয়া বহুত আছে, আমাৰ কলদাদা এইফালে এজনক চিনি পাইছেনে, এজনক বিহু বিহু লাগিছে, এইফালে আমাৰ ছাৰ আছে, এইজন ধুলীয়া নতুনকৈ আহিছে হয়নে, অঁ পাৰিছেনে কৈ দিয়া বজাখন চাব না। এই মজা মজা পাইছে পাইছে, এইজন আমাৰ বিহু লিট লৈছে নহয় জানো, এই আপোনাৰ পৰিচয় দি দিওঁ। নমস্কাৰ, মোৰ নাম পাৰ্থ শইকীয়া। অঁ ঘৰ কোন জেগা আছে? খাৰাগাঁও। খাৰাগাঁও ন, অঁ বঢ়িয়া। এতিয়া আমাৰ ইয়ালৈ আহিছোঁ, বাকী ওচৰে অকণমান দেখাওঁ আপোনালোকক, বাকী এতিয়ালৈ স্থগিত কৰিছে নে হা। আজি আমি ইয়াৰ ৰংমঙত হুঁচৰি গাইছোঁ, ৰংমঙত নুমলীগড় ৰংমং তালৈ আমি আহিছোঁ। বাজিলে গাইজ, আৰু এইফালে আছোঁ আমি বিষ্ণুপুৰ বুলি জেগা এডোখৰ সোমাইলোঁ, ভালেখিনি পাৰিব নাচনি এতিয়া হে হে এহেঁতি এনেই কয় নানাচে কিন্তু হে ভাগ লাগিছে ন, এহেঁতি এনেই কয় নানাচে আকৌ এহেঁতে নাচে নাচি ভাল লাগিছে কা মোবাইল মোবাইল বাকী এয়া হুঁচৰি গাই গাই আমি 12 বাজিলে, আৰু ইয়াতে খানা এটা খোৱালে, খাই মেলি আমি ইয়াৰ চব মানে চব ভাগৰুৱা হ'ল, আৰু বিহুৱাও ভাগৰুৱা হ'ল, নাচনীও ভাগৰুৱা হ'ল। বাকী আজিলৈ ভিডিঅ'টো ইমানেই আৰু।
চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট চমেণ্ট কৰি দিব আৰু কাইলৈও ভিডিঅ' পাই যাব চাগে।